Hello friends, welcome to Gitanjali Kitchen and Vlogs. Aji moi butor dali recipe eta loi ahisu. Khabole khubei tasty hoy aru banabole ekebere easy. Ahokso, chau kene koi banalu. Ya butor dali banabor babe moi pray dangor kapre ek cup butor dal tiyai loi bhalore dhui loisu aru ekhini eta boil korbo lagibo. Hei babe moi eta kukarot guti ekhini bhorai loisu. Ya, ya temo itu hilang tes pan di disu. Logo tes zuk mute pani di, pani itu apa nol ke nizo andas mute di logo, bukut besi ni di bo. Etia zuk mute mo ini mo di. Logo te eta alu mo enere sai itu pura kori di disu. Jadi apa nol ke alu kabule be apa alu ni dubul lo pare. Etia mo ya kukadu bon kori disu, aru rai sai ta tisia halu ke mo বলৈ দিম আৰু 4টা টিসি অহাৰ পিছত মই বন্ধ কৰি দিম ইয়া প্ৰায় 4টা টিসি মোৰ হৈ গৈছে এতিয়া মই গেছটো বন্ধ কৰি দিছো এখিনি বুটৰ দালি মোৰ বইল হৈ গ'ল বহুত বেছি ভাগি যোৱাকে হিজা নাই আৰু এনেকা ধৰণে হিজাই লব আপোনালোকে এতিয়া গেছৰ ওপৰত মই কেৰাহীখন পাতি দিছো গৰম হ'বৰ বাবে আৰু বুটৰ দাইলখন তেল মাৰিবৰ বাবে কি কি মছলা বা বস্তুৰ দৰকাৰ হ'ব চাই লওঁ আহক এতেকিনি এটা হৰু বিলাহী লৈছো হৰু হৰু কুটি কেইফটামান নহৰু আৰু আদা থেতালি লৈছো এটা পিয়াজ হৰু হৰু কুটি লৈছো কেইফটামান খিচমিচ আৰু দুডখৰমান মই নাৰিকল লৈছো আৰু নাৰিকলটো মই কি কৰিম আপোনালোকক বনাইতে মই দেখাই যাম আৰু তিনিটা কেঁচা জলকীয়া লৈছো আপোনালোকে যদি জলকীয়া বেছিকৈ খাই ভাল পায় তেনেহলে জলকীয়া বেছিকৈ ল'ব পাৰে এতিয়া কেৰাহীখন গৰম হৈ গৈছে এতিয়া মই ইয়াতে ডাঙৰ চামুচৰে দুচামুচ মানজুখন মই মিঠাতেল দিছোঁ মিঠাতেলখিনি গৰম হৈ গৈছে এতিয়া মই নাৰিকলখিনি সৰু সৰুকৈ কুটি ল'লোঁ আৰু এইখিনি এতিয়া ৰঙা হোৱাকৈ ভাজি ল'ম লাহেল হে নাৰিকলখিনি ৰঙচুৱা হবলৈ আৰম্ভ কৰিছে এতিয়া মই এখিনি প্লেট এখনতে কাহি ৰাখি দিম ইয়া মই এটা প্লেট এখনত কাহি লৈছো বহুত বেছি একেবাৰে জ্বলাই নেপেলাব ইয়া নাৰিকলখিনি কাহি ললো এতিয়া মই বাকী থকা তেলখিনিতে মই হৰুকৈ কুটা পিয়াজখিনি দি দিছো আৰু পিয়াজখিনি ৰঙচুৱা হোৱালৈকে অলপ সময় ভাজি ল'ম পিয়াজখিনি ৰঙচুৱা হৈ গৈছে এতিয়া ইয়াতে মই খুন্দি ৰখা আদা নহৰুখিনি দি দিছোঁ আৰু আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি মই ভাজি ল'ম এনেদৰে মই ভাজি লৈছোঁ এইখিনি ভজা হৈ গৈছে এতিয়া ইয়াতে মই কাটি ৰখা বিলাহীখিনি দি দিছোঁ আৰু বিলাহীখিনিও একেবাৰে গলি যোৱালৈকে ভাজি ল'ব লাগিব গোটেইখিনি মই লৰাই লৰাই এয়া বিলাহীখিনি প্ৰায় গলিয়ে গৈছে আৰু এইখিনি মোৰ ভজা হৈ গৈছে এতিয়া ইয়াতে মই মছলাখিনি যোগ কৰিম এয়া আধা চামুচ মই হালধি গুড়ি দিছোঁ আৰু নিমখ মই ইয়াতে যোগ নকৰোঁ নিমখ মই বইল কৰোঁতে দি থোৱা আছে এতিয়া সৰু চামুচেৰে এচামুচ মই জিৰা গুড়ি দিছোঁ সৰু চামুচেৰে এচামুচ ধনিয়া গুড়ি দিছোঁ আৰু এচামুচকৈ কম কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দিছোঁ গোটেইখিনি ভালদৰে লৰাই দিছোঁ এতিয়া খিচমিচ কেইটা মই ইয়াতে দি দিছোঁ আৰু গোটেইখিনি ভালদৰে আকৌ এবাৰ লৰাই দিছোঁ এইখিনি ভাজি হৈ গৈছে এতিয়া বইল কৰি ৰখা বুট দাইলখিনি মই ইয়াতে দি দিছোঁ আৰু গোটেইখিনি আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ বহুত বিশেষ বেছি কৰিবলগীয়া নাথাকে একেবাৰে সহজ বনাবলৈ এইখিনি এতিয়া মই দুই মিনিটমান উতলিবলৈ দিম
লাহে বুটেলখিনি উতল আহিছে। এতিয়া ইয়াতে মই আধা চামুচমান গৰম মছলা মিহলাই দিছোঁ আৰু যিখিনি মই ভাজি ৰাখিছিলোঁ নাৰিকল সেইখিনিও মিহলাই দিলোঁ। গোটেইখিনি ভালদৰে লৰাই এতিয়া মই 2-3 মিনিটমান ভালদৰে উতলিবলৈ দিম। এইখিনি মোৰ আধা আধি হৈ গৈছে। এতিয়া ইয়াতে মই আধা চামুচমান গৰু ঘিউ মিহলাই দিছোঁ আৰু আপোনালোকে যদি নিদিওঁ বুলি ভাবে গৰু ঘিউ নিদিলেও একো নাই, কিন্তু যদি গৰু ঘিউ দিয়ে বুট দালিখন খাবলৈ খুবেই টেষ্টি হয়। আমাৰ বুটৰ দালি ৰেডি হৈ গ'ল। এতিয়া ইয়াতে মই কাটি ৰখা কেঁচা জলকীয়াকেইটা দি দিছোঁ। একেবাৰে সহজ আৰু খাবলৈ খুব ভাল হয়। আপোনালোকে এনেদৰে আগতে যদি খোৱা নাই এবাৰ বনাই খাব বুলি আশা ৰাখিলোঁ। এইখিনি হৈ গৈছে, এতিয়া মই গেছটো অফ কৰি দিলোঁ। মই বুট দালিখিনি এনেদৰে বাতি এটাত উলিয়াই পেলালোঁ। এতিয়া ওপৰত সৰু সৰুকৈ ধনিয়া কাটি সজাই দিছোঁ। এইখিনিকে ভিডিঅ'টো চাই ভাল লাগিছে যদি প্লিজ লাইক এটা কৰিব। যিসকল মোৰ চেনেলৰ নতুন ভিউৱাৰ্ছ তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আকৌ এটা ভিডিঅ'লৈ পুনৰ আহিম। আজিলৈ আহোঁ, বাই বাই।